মই ছয় মাহ আগতে এই অমিতা গছ ৰুইছিলোঁ হাতত একোৱেই পইচা নাইভাৱে মই ধুনীয়াকৈ কলেজত যাবৰ কাৰণে এই উমিতাখন ছলমাৰী মাৰ্কেটত বেচাবৰ কাৰণে লৈ যাম এতিয়া মনত এটা এটাকৈ ভৰালোঁ আৰু মাৰ্কেটত লৈ যাম যিহেতু আমাৰ ঘৰত পইচা দিয়াৰ মানুহৰ পৰিৱেশ নাই নিজে কিবা এটা কৰি কিনে স্কুলত যাবলগীয়া হয় সেয়াৰ বাবে মই এতিয়া ধুনীয়াকৈ লৈ যাম চাৰি আঠটাৰ আগতে যাতে মই আহি পাওঁ ঘৰত তাৰপাছত ধুনীয়াকৈ কলেজত যাম আৰু আমাৰ ঘৰৰ অৱস্থাটো একেবাৰেই বেয়া লগতে আমি চৰকাৰৰ আৱাস যোজনা পাইছোঁ দিয়কচোন